হেল্ল' গাইজ, আমি বৰ্তমান আজি গৈ আছোঁ বৰদোৱা আৰু গৈছোঁ আৰু আমাৰ আজি বৰষুণটো বহুত বেয়াকৈ দিছে আৰু সেইকাৰণে পিন্ধি গৈছোঁ আৰু আমি গৈ আছোঁ আৰু আছে বহুত দূৰ আছে, খোজকাঢ়িব লাগে। বৰ্তমান আঠটা হৈছে আৰু তাত প্ৰগ্ৰেম আৰম্ভ হৈছে নেকি নাজানো আৰু আমি গৈ আছোঁ বৰ্তমান। ৰাস্তা বেয়া আছে, আৰু অকণমান আছে আৰু আমি বৰ্তমান জেগাত পালোহি। ভাল লাগিছে ইমান বৰষুণৰ মাজত ক'লো আপুনি অকল কাম কামৰ পৰিয়ালো, গতিকে মই মানে নতুন এটা বিহু ভিডিঅ' শ্বুট কৰি আছিলোঁ অকণমান। ইয়াৰে খুব ধুনীয়া প্ৰগ্ৰাম কৰিলে মেঘালয় ইয়াৰে আৰু মই আৰু মই তিনি স্মাৰ্ট মেডিচাই আহিছোঁ। খুব ধুনীয়াকৈ সকলো এনজয় কৰি আছে, কোনো কাজিয়া কৰিব নালাগে আৰু এখন ক'লো স্কুল বহি খোৱা কনক আদি মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী বৰকা এখন মোবাইল।
দেখুৱালোঁ আৰু বৈশ গাঁৱলৈ আহিছিলোঁ আৰু আজি ভিডিঅ'টো ইমানেই। বাই বাই।